হেল্ল' নমস্কাৰ বন্ধুসকল, ৱেলকাম টু কে এম জি ব্লগছ। আজি আহিছোঁ আমি অভিজিত শইকীয়া পল্টিদা বুলি কওঁ যে, তাৰ মানে জীয়েকৰ বাৰ্থডে, তালৈ আহিছোঁ। চাই থাকক আপোনালোকে, আপোনালোকৰ মৰম চেনেহবিলাক পাই থাকিলে সদায় ভিডিঅ' বনাবলৈ ভাল লাগে। মৰম আপোনালোকৰ মৰমবিলাক যথেষ্টখিনি মৰম পাইছোঁ প্ৰথম ভিডিঅ' বনাইছোঁ যেতিয়া। চাব আপোনালোকে যাতে আৰু অলপ আগবাঢ়িব পাৰোঁ, বাকীখিনি দেখাম। চাব আজি বাৰ্থডে পূৰা এটা ধামাক এটা পাৰ্টি হ'ব, চাই থাকক। কিমান দ এই বহি থকাজন কোন? অভিজিত শইকীয়া। আছে আছে, দুটামান সোমাই আছে। এই আৰু বোকা ফালিলে, বোকা ফালিব এতিয়া। তলটো আহিছে নাই? ক'ব আহি আছে। ৰূপচন্দা, হেৰি শীতল, সেইবোৰ এৰি দিয়ে চেনি পঠিয়াই নাই, সদায় খাব মই লৈ থাকিম, মইতো ময়ে লৈ থাকিব লাগিব। এইটো হ'ল বাবু, এইটো হৈ গ'ল চন্দা, 5 কেজি। এইটো হ'ল কি? শীতল, শীতল 6 কেজি। আহিবই পোৱা নাই। এইটো হৈ গ'ল আপোনালোকে দাদা।
এনেকুৱা এটা অঘটন বুজিছেনে, গাড়ীবিলাকৰ দিগদাৰ বহুত। ঠিক হ'ব কেনে কাজু কাজু হে হ'ব হেলনীয়া হ'লে এটা প্ৰব্লেমটো কি হৈছে প্ৰব্লেমটো এতিয়া বিদ্যুৎ লগাই আপোনাৰ ঘৰ পাই লওঁগৈ।